해주려. নাটক কৰিছোঁ। সেইগৰাকীৰ নাম আনোৱাৰা বেগম ওৰফে টাকানি। তেওঁ কিন্তু বিখ্যাত টাকানি বুলিহে। আৰু তেওঁৰ ঘৰ হোটেলবাৰী ৰোড, মানে পৰেশ বৰুৱা ৰোড হোটেলবাৰী। আৰু তেওঁ এই ব্যৱসায়টোৰ লগত বহু দিনৰ পৰাই জড়িত। কেইবাবাৰো তেওঁ জেল হাজোতত থাকিও আহিছে। আৰু এই সন্দৰ্ভত খবৰ কেইবাদিনৰ পৰাও আছিলে। আজি ৰাতিপুৱা আমি ইনফৰ্মেশ্যন অনুযায়ী তেওঁক আটক কৰিবলৈ সক্ষম হৈছোঁ। টাকানিৰ লগত আৰু এগৰাকী চাহানৰা বেগম, তেওঁ হোটেলবাৰীৰে হয়। আৰু তেওঁলোকে প্ৰায় ইতিমধ্যে বহু দিনৰ পৰাই, বহু বছৰৰ পৰাই জড়িত বিষয়টোৰ লগত। আমি প্ৰায় 50টা কণ্টেইনাৰ পাইছোঁ আৰু নগদ টকা আৰু মোবাইল ফোন এটা জব্দ কৰিছোঁ ইতিমধ্যে। Çocuk.